হয় সদ্য ঘোষিত যি উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত শাখাৰ যি ফলাফল সেই ফলাফলত উজলি উঠিছে নুমলীগড়ৰ এগৰাকী ছাত্ৰী আস্থা দত্ত পিতৃ মাতৃ নোহোৱা এইগৰাকী আস্থাই নিজৰ মাহীয়েকৰ ঘৰত থাকি নিজৰ যি পঢ়াৰ প্রতি যি আগ্ৰহ সেই আগ্ৰহেৰে তেওঁ একানব্বৈ শতাংশ নম্বৰ লাভ কৰি ইতিমধ্যে উত্তীৰ্ণ হৈছে যদিও আজি পিতৃ মাতৃ কাষত নাই তথাপিও কিন্তু আস্থাৰ মুখত হাঁহি বিৰিঙি উঠিছে সেই ফলাফলে হাঁহি বিৰিঙি উঠিছে মই পোনে পোনে কথা পাতিব বিচাৰিম মোৰ লগত আস্থা আছে মই পোনে পোনে কথা পাতিব বিচাৰিম যথেষ্ট ষ্ট্ৰাগল কৰিছা তুমি আপ এণ্ড ডাউনো হৈছে তেনে ক্ষেত্ৰত তুমি কেনেদৰে পঢ়াৰ ক্ষেত্ৰত কেনেদৰে আগবাঢ়ি গৈছা ষ্ট্ৰাগল বুলি মই নকওঁ এইটো বিকজ চবৰ লাইফত চব থাকে এনেকুৱা টাইম বাকী চাপৰ্ট চবৰ পৰা পাইছোঁ বহুত চাপৰ্ট পাইছোঁ চ' সেইটো আৰু চবে এনকাৰেজ কৰে তুমি পাৰিবা বুলি বিশেষকৈ তুমি মাহীৰ ঘৰত যিহেতু থাকা মাহীহঁতৰ পৰা চাপৰ্ট কেনেকৈ পাইছিলা পঢ়াৰ ক্ষেত্ৰত ৰাতিপুৱা শুই উঠা ৰাতি হোৱালৈকে

এইটো ভাগি পৰিবলগীয়া কথা নহয় আমাৰ তাইৰ লগত আশীৰ্বাদ আছে সকলোৱে পঢ়া শুনাৰ ক্ষেত্ৰত আচ্ছা পঢ়িছিল বা কি দেখিছিল ক'বলৈ দিগদাৰ হয় তাই মানে নিৰ্দিষ্ট টাইম নাই পঢ়াৰ এতিয়া দিনত প্ৰায় কমেই পঢ়ে ৰাতি অলপ পঢ়ে আৰু খোৱা বোৱাৰ পিছত আৰু মোবাইলটো কৈছো মোবাইল মানে তাই নেৰে আৰু মোবাইলটো লাগিবই সেইটো আৰু

প্ৰফেচাৰ লাইন হয় নিশ্চয়কৈ যদিও চকুত চকু পানী আছে আস্থাৰ তথাপিও কিন্তু ক'ব লাগিব আস্থাৰ পঢ়াৰ ক্ষেত্ৰতেই হওক বা যি দৃঢ় মন সেই দৃঢ় মনেৰে তেওঁ আগবাঢ়ি যোৱাৰ চেষ্টা কৰিছে তেওঁ ইয়াৰ পিছতেই তেওঁ বিভিন্ন যিসমূহ আচলতে তেওঁ প্ৰশাসনিক বিষয়া হোৱাৰো এক সপোন আছে লগতে তেওঁ অধ্যক্ষ বা প্ৰফেচাৰ হোৱাৰো তেওঁৰ সপোন আছে সেই সপোন আমিও আশা আশাবাদী যে আস্থাৰ এই সপোন প্ৰতি বাস্তৱলৈ পৰিণত হওক